হাই ফ্ৰেণ্ড, মোৰ নাম ধ্ৰুৱজ্যোতি ডেকা। মই কাৰ্বি আংলঙৰ ডিফুৰ মাঞ্জাৰ পৰা কৈছোঁ। মই ইউটিউবৰ জৰিয়তে নতুন নতুন ভিডিঅ', অসমীয়া সংগীত জগতৰ নতুন নতুন ভিডিঅ' মই আপলোড কৰিব বিচাৰিছোঁ ইউটিউবৰ জৰিয়তে। আৰু লগতে আপোনালোকৰ পৰা মাথোঁ এটা সঁহাৰি বিচাৰিছোঁ, যাতে আপোনালোকে মোৰ ভিডিঅ'বোৰ ছাবস্ক্ৰাইব কৰি লয়, আৰু মোৰ ভিডিঅ'বোৰ ছাবস্ক্ৰাইব কৰি লয়, মোৰ ভিডিঅ'বোৰ আপোনালোকে মৰমেৰে আঁকোৱালি লয় যাতে। আৰু আপোনালোকৰ জৰিয়তে মই সৰুৱে কিবা এটা আপোনালোকৰ পৰা কিবা এটা পাবলৈ মই আশা কৰোঁ। যদি মোৰ কিবা ভুলো হ'ব পাৰে ভিডিঅ'টোৰ জৰিয়তে, যাতে আপোনালোকে মোক তাৰ কমেণ্ট কৰিব পাৰে, ভিডিঅ'টো কেনেকুৱা হৈছে, কেনেকুৱা ধৰণৰ আৰু কেনেকুৱা হৈছে কমেণ্ট কৰি কমেণ্ট বক্সত লিখিব পাৰে। মই প্ৰথম চেনেলটো শুৰুবাতে কৰিছোঁ। মোৰ চেনেলটো হৈছে আছাম ফল্ক, নতুন মই খুলিছোঁ, জাষ্ট মাত্ৰ 2 মাহমান হৈছে। মই আৰু আপোনালোকে কমেণ্ট কৰি চাব পাৰে যে আৰু ভাল বনোৱা ভিডিঅ'বোৰ, বা পিছলৈ আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' আপলোড দিয়া, সেইবাবে মই অনুৰোধ জনাইছোঁ আপোনালোকৰ বাবে। আপোনালোকে যাতে ছাবস্ক্ৰাইব কৰি লয় মোৰ চেনেলটো। আপোনালোকৰ ছাবস্ক্ৰাইবাৰ বাঢ়িলে মোৰ অলপ মনটো ভাল লাগিব, বা এটা ময়ো এটা মনত আগ্ৰহ পাম যাতে ইউটিউবৰ জৰিয়তে ময়ো কিবা এটা কৰিব বিচাৰিছোঁ। মোৰ ফ্ৰেণ্ড ইউটিউবৰ পৰা মোৰ অলপ পপুলাৰ হোৱাই মই বিচাৰিছোঁ, যাতে মোৰ ভিডিঅ'বোৰ সকলোৱে চাই, সকলোৱে লাইক কৰে, যাতে শ্বেয়াৰ কৰে, যাতে এইবোৰে মই আপোনালোকৰ পৰা অনুৰোধ কৰিছোঁ যাতে। আৰু বেয়া হৈছে যদি প্লিজ কমেণ্ট কৰিব পাৰে, মই নতুন খুলিছোঁ, মই একো নাজানো। যদি বেয়া হয় তেতিয়াও মই আগলৈ ভালদৰে বনাবলৈ চেষ্টা কৰিম। মই ইমানে আপোনালোকৰ বাবে অনুৰোধ জনাইছোঁ, যদি ভিডিঅ'টোবিলাক ভাল লাগিছে তেতিয়া শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব, ইয়াতে থকা এইখিনি থকা বেল আইকনটি বজাবলৈ নাপাহৰিব। ফ্ৰেণ্ড বন্ধুসকল, মই ইয়াতকৈ ধুনীয়া বন্ধুসকল ইয়াতকৈও ভাল ভিডিঅ' মই বনাবলৈ চেষ্টা কৰিম। এতিয়া মই নতুনটো মই একো বুজি পোৱা নাই ইউটিউবৰ কথা বিষয়ে মই এতিয়া একো নাজানো। তথাপিতো মই কিবা এটা ইউটিউবৰ জৰিয়তে কিবা এটা কৰিবলৈ বিচাৰিছোঁ আজিকালিৰ দিনত ইউটিউবৰ জৰিয়তে কিবা এটা কৰিব বিচাৰিছোঁ। যদি ভিডিঅ'বোৰ যদি আপোনালোকৰ বেয়া লাগিছে তথাপিতো একো নাই, যদি ভাল লাগিছেতো ভালেই, আৰু বেয়া লাগিছে যদিও মই আপোনালোকৰ বাবে ভিডিঅ'বিলাক ভালকৈ বনাবলৈ চেষ্টা কৰিম। মই আপোনালোকক কথা দিছোঁ, আপোনালোকে ছাবস্ক্ৰাইবটো কৰি ল'ব, মেইন কথাটো এইটোৱে আৰু। ইমানেই বাৰু আজিলৈ। আৰু ক'ব বিচাৰিছোঁ যে মোৰ ভিডিঅ'বোৰ অকলেই নকৰোঁ, লগতে মোৰ আৰু ফ্ৰেণ্ড চিংচং আছিলে, চিংচং বসুমতাৰী, তেওঁৰো এটা ইউটিউব চেনেল আছে ব্লেক হক বয়েজ, আৰু তেওঁ বহুত ইংলিছৰ ৰেপাৰ বহুত তেওঁ এতিয়া বৰ্তমান মোৰ ওচৰত নাই। তেওঁৰ এটা চেনেল আছে ব্লেক হক বয়েজ, সেইটো চেনেল তেওঁলোকে চাই ল'ব পাৰে আৰু ছাবস্ক্ৰাইব কৰি ল'ব পাৰে। তেওঁ বহুত ইংলিছৰ বহুত ৰেপাৰ, বহুত তেওঁৰ সৰুৰ পৰা ড্ৰিম আছে যে তেওঁ এটা ৰেপাৰ হয়, ৰেপ কৰিব পাৰে, ৰেপাৰ আৰু ৰেপ ইংলিছৰ যি গান লৈ ৰেপ বনাই দিব পাৰে, বা ৰেপ মাৰিব পাৰে, আৰু অসমীয়াও বনাব পাৰে তেওঁ। আৰু লগতে তেওঁ বৰ্তমান মোৰ ওচৰত নাই বাৰু, বৰ্তমান মই এতিয়া বেলেগ জেগাত আছোঁ, নহ'লে তেওঁক মই আপোনাক দেখাই দিব পাৰোঁ। কিন্তু তেওঁৰ ইউটিউবৰ চেনেলটোৰ নাম হৈছে ব্লেক হক বয়েজ, আৰু চিংচঙো আছে, চিংচঙত তেওঁৰ নিজৰ নামৰ এটা আছে নেকি নাজানো মই বাৰু। চিংচং বসুমতাৰী বুলি ইউটিউবত ছাৰ্চ কৰিলে আপোনালোকে পাই যাব বন্ধুসকল। আৰু তেওঁৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব পাৰে আপোনালোকে, চাই যদি গানবোৰ তেওঁৰ ভাল লাগে ক'লে, তেওঁৰ মোৰ লগৰে হয়, তেওঁৰ গানবোৰ ভাল লাগে ক'লে আপোনালোকে লাইক আৰু শ্বেয়াৰ কৰি দিব পাৰে বন্ধুসকল। আৰু এই ভিডিঅ'টো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব বন্ধুসকল। মোৰ অহা ভিডিঅ'বোৰ অলপ অহা দেৰি হ'ব পাৰে ইউটিউবত, কিন্তু মই অকল সেই টাইমো নাথাকে ন, অকল সেইবোৰ বুলিয়ে নহয় টাইমো নাথাকে, অলপ অহা দেৰি হ'ব পাৰে, কিন্তু সেইবাবে মই খুবই দুখিত হ'ম। কিন্তু মই আপোনালোকৰ ভিডিঅ'বোৰ মনোৰঞ্জনৰ আপোনালোকক ইউটিউবৰ জৰিয়তে দেখাবলৈ।